দেউতা বিহু আজি দুবছৰে হ'ল। সঁচাকৈ দেউতা বিহীন জীৱন অতুৱাই গৈছো বৰ কঠিন। তোমাৰ অনুপস্থিতি মই ভালেকৈ অনুভৱ কৰোঁ দেউতা। সকলোটোকো নীৰৱে নীৰলে তুমি মোক লৈ দেখা সপোনবোৰ পূৰাবলৈ চেষ্টা কৰিছো দেউতা। তুমি যে কৈছিলা উন্নতিৰ জখলা বগাবলৈ চাকৰি নালাগে মাজনী, কৰ্মী হবা, নিজ ইচ্ছাৰে অকণমান সময় জিৰাব পাৰিবা, বিলাসী বাহন নিকিনিবা, নিজৰ লক্ষ্যৰ পথত যাবা, গন্তব্য স্থান তাতে পাবা, মনেৰে ৰণ্য পথাত কেতিয়াও নবনাবা, ডাঙৰক ভক্তি আৰু সন্মান কৰিবা, ৰোগীক শুশ্ৰূষা কৰিবলৈ শিকিবা, হেজাৰজন মানুহৰ হৃদয়ত এটি সুখৰ সুন্দৰ ঘৰ সাজিব পাৰিবা দেউতা। তোমাৰ এই বাস্তৱৰে আকৌ এবাৰ নীৰৱে অন্তৰ্ষ্টি কৰিলো। কিন্তু দেউতা, সৰুতে হাতত ধৰি ফুৰা সাহসিকতাৰ প্ৰিয় পাত্ৰজনৰে দেখোন আজি অভাৱ দেউতা। মানৱ পথৰ স্মৃতি যাক মই পাহৰিব নোৱাৰো, মোৰ মনৰ প্ৰতিটো মুহূৰ্তে মাক বিচাৰিছো, কাৰণ অকলে কিছুমান পাৰ কৰিবলৈ বৰ সুখী দেউতা। মোৰ জীৱনত মই বিচৰা সকলোখিনিয়ে পালো, যদিও পলম হ'ল, নাপালো মাথো তোমাৰ মৰম সেই আশাৰে ৰ'ল। প্ৰতিনিশা পাৰ চৰাই তোৰ মাত শুনি সাৰ পালো, বেৰৰ জলঙাই সোমাই আহা এজাক ক্ষীণ চেঁচা বতাহ লাগিল মোৰ দেশত, অসমৰে দুখৰ বাবে চকু তেনেতে দেউতাৰ হাতত ঠট মত খালো। মাজনী ৰাতিপুৱা লাইটবোৰ বন্ধ কৰি দিয়া, মই তেতিয়াহে পূৰ্বৰ চেতনা জ্ঞান ঘূৰাই পালো। দেউতা দেউতা, অঁ মাজনী, এয়া কি কি হৈছে মোৰাজি? এয়া প্ৰতিনিশাৰ সপোন মাজনী, প্ৰতিনিশাৰ সপোন।